ওদালগুৰি টংলাস্থিত বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত 5-7 বছৰ ধৰি বিনা বেতনে কৰ্মৰত হৈ আহিছে। তেওঁলোকে বিভাগীয়ভাৱে পৰীক্ষা দিয়াৰ পৰাও বঞ্চিত হৈছে। 5 বছৰ ধৰি চাকৰি কৰি দৈনিক ভিত্তিত মজুৰি লাভ কৰা মাত্ৰ 11 জনেহে বিভাগীয় পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ অনুমতি পাইছে। টংলা বিদ্যুৎ উপসংমণ্ডলৰ অধীনত 66গৰাকী পুৰুষ মহিলাই টংলা বিজুলী বিভাগত কাম কৰি থকা পিছতো পৰীক্ষাত বহিবলৈ অনুমতি নিদিয়া আৰু চাকৰি নিয়মীয়া নকৰাৰ প্ৰতিবাদতে বৃহস্পতিবাৰে টংলা বিজুলী উপসংমণ্ডলৰ কাৰ্যালয়ত তলা লগাই ধৰ্ণা দিয়ে। ধৰ্ণাকাৰীসকলে বিজুলী ভৱন হাই হাই, তপন গগৈ হাই হাই, অসম চৰকাৰ হাই হাই, এম ডিৰ অটপালি নচলিব, কৰ্মৰত অস্থায়ী কৰ্মচাৰীৰ চৰকাৰী চাকৰি নিয়মীয়া কৰক আদি শ্লোগানেৰে বিজুলী বিভাগৰ কাৰ্যালয় চৌহদ কঁপাই তোলে। পিছত এখন স্মাৰকপত্ৰ মুখ্য কাৰ্যবাহী অভিযন্তা মঙলদৈলৈ টংলা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যবাহী অভিযন্তাৰ যোগেদি প্ৰেৰণ কৰে। চাওঁ আহক এনি লাইভ টুডেৰ সাংবাদিকে প্ৰেৰণ কৰা এক প্ৰতিবেদন। আছে আমাক এই বিজুলী ভৱনে বা অসম চৰকাৰে বহুত ধৰণে আমাক প্ৰতাৰণা কৰি আছে। বহু দিনৰ পৰা আমাৰ নাম লিষ্ট খুজি খুজি এতিয়ালৈকে আমাৰ কোনো ধৰণৰ এটা সুপথ বিচাৰি দিব পৰা নাই। সিহঁতে ইমান দিনেদি আমাক খালি প্ৰতাৰণাই কৰি আছে। সেইটো কাৰণে আমি আজি দিনযোৰা কাৰ্যসূচীৰে আজি এই দাবীসমূহ পূৰণ কৰিবৰ কাৰণে আমাক পূৰণ কৰিব কৰি দিবৰ কাৰণে আমি এই কাৰ্যসূচীটো ধৰ্ণা কাৰ্যসূচী আমি অংশগ্ৰহণ কৰিছোঁ। এই কাৰ্যসূচী যিমান দিনলৈকে ইহঁতে আমাৰ দাবীসমূহ মানি নলয় তেতিয়ালৈকে আমি এই ধৰ্ণা কাৰ্যসূচীখিনি আমি চলাই যাম। কি কি আপোনালোকৰ দাবী? আমাৰ দাবী হৈছে আমাৰ চাকৰিটো নিয়মীয়াকৈ নিবন্ধন কৰিব লাগে। আমাৰ বিনা বেতনত যিবিলাক আমি কোনো ধৰণৰ পইচা নোপোৱা, 1 টকাও আমি পইচা নোপোৱাকৈ আমি এই বিজুলী ভৱনত অত দিনে আমি কৰ্মৰত অৱস্থাত আমি কাম কৰি আছো। কিমান বছৰ ধৰি কাম কৰি? মোটামুটি আজি 6-7 বছৰ, 8 বছৰ, কিছুমানৰ 5 বছৰ হৈছে। এই ছাব-ডিভিজনৰ আণ্ডাৰত কিমানজন মানুহ, এতিয়া কিমান কৰ্মচাৰী এনেকুৱাকৈ আছে? আমাৰ গোটেই অল আছামত কমেও 3000ৰ ওপৰত কৰ্মচাৰী এনেকুৱা বিনা বেতনে কাম কৰি আছে। টংলাত আমাৰ 60